জানিলো আৰু এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ বিজেপিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সভা এই সভা চলি আছে বৰ্তমান সময়ত করিমগঞ্জত আৰু সভাৰ পূৰ্বে কিছু অঘটনৰ ঘটনা পৰিলক্ষিত হল বিজেপিৰ পোষ্টাৰ ফালি দুৰ্বৃত্তই দলিয়াই দিলে ৰাজপথলৈ আমি জনাই আছো নিউজ এনিৰ দৰ্শকসকলক এই মুহূৰ্তৰ অতি গুৰুত্বপূৰ্ণ খবৰ গৃহমন্ত্ৰী অমিত শাহ আৰু মন্ত্ৰী হিমন্ত বিশ্বৰ ছবি সম্বলিত পোষ্টাৰ ফালি দলিয়ালে ফুটপাথত আমি জনাই আছো নিউজ এনিৰ দৰ্শকসকলক বিজেপিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ পূৰ্বে ঘটনা সংঘটিত হৈছে এই অঘটন সংঘটিত হৈছে আৰু করিমগঞ্জত ৰাজ্যিক কাৰ্যনিৰ্বাহক সভাৰ প্ৰাক্ষণত দুৰ্বৃত্তই বিজেপিৰ পোষ্টাৰ ফালি পেলোৱা পৰিলক্ষিত হল চহৰখনত কটকটীয়া নিৰাপত্তা বেষ্টনী আছিলে আৰু তাৰ মাজতো কেনেদৰে দুষ্কৃতিকাৰীয়ে এনেদৰে পোষ্টাৰ ফালিবলৈ পালে সেয়া বৰ্তমান সময়ত প্ৰশ্ন হৈ পৰিছে আমি জনাই আছো নিউজ এনিৰ দৰ্শকসকলক এই গুৰুত্বপূৰ্ণ খবৰটো ইঙ্গিত বহন কৰিছে এই মুহূৰ্তত আমি জনাই আছো ই নিউজ এনে দৰ্শকসকলক এই মুহূৰ্তৰ অতি গুৰুত্বপূৰ্ণ খবৰ গৃহমন্ত্ৰী অমিত শ্বাহ আৰু মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ছবি আপোনালোকক দেখি আছো কিদৰে পৰি থকা পৰিলক্ষিত হৈছে কিদৰে ৰাজপথত ফুটপাথত আৰু বিজেপিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক বেষ্টনীৰ বেহু ভেদ কৰি কিদৰে এনেধৰণৰ ঘটনা সংঘটিত হৈছে সেই কথা বৰ্তমান এই ঘটনাই এই ঘটনাৰ কি ধৰণৰ এটা ইংলিছ সকলোৰে বাবে স্পষ্ট হৈ পৰিব কিছু মুহূৰ্তৰ পিছতে কাৰণ এই মুহূৰ্তত সুস্মিতা দেৱে ইতিমধ্যে বিজেপিৰ প্ৰতিষ্ঠান বিৰোধী যিটো বিদ্ৰোহ সেই বিদ্ৰোহ আৰম্ভ কৰিছে তাৰ পিছতে নতুন নতুন কিছু ইংগিত গ্ৰহণ কৰিছে আৰু সেই ইংগিতবোৰৰ যি ফলাফল সেই ফলাফল এই মুহূৰ্তৰ ঘটনাটোৰ লগত কিবা সংগতিপূৰ্ণ হ'ব পাৰে নেকি আপুনি বৰ্তমান সময়ত কিন্তু এনেদৰে বিজেপিৰ জনাই আছো নিউজ এনিৰ দৰ্শকসকলক
Gracias.